নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ শাওণ মাহত ভুলতো নকৰিব আপোনালোকে এই এটা কাম যদি আপোনালোকে শাওণ মাহত এই কাম কৰে তেনেহ'লে মহাদেৱৰ কুদ্ধৰ পৰা কেতিয়াও আপোনালোক সাৰি নাযাব আৰু আপোনালোকৰ ঘৰত কেতিয়াও উন্নতি নহ'ব সেইকাৰণে শাওণ মাহত আপোনালোকে নকৰিব এই এটা কাম আহক কি কাম কৰিব নালাগে সম্পূৰ্ণভাৱে জানি লওঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব জ্যোতিষ শাস্ত্ৰৰ মতে শাওণ মাহত কিছুমান কাম মানা কৰা হৈছে তাৰে ভিতৰৰ এটা কামৰ লৈ মই আপোনালোকৰ কাৰণে লৈ আহিছো বিশেষকৈ এই কামটো আপোনালোকে ভুলতো নকৰিব শাওণ মাহত যদি আপোনালোকে শাওণ মাহত এই কামটো কৰে তেনেহলে মহাদেৱৰ পৰম কৃপা লাভ কৰিব নোৱাৰিব আৰু আপোনালোকৰ ঘৰত অতি সোনকালে দৰিদ্ৰতা নামি আহিব কেতিয়াও আপোনালোকৰ ঘৰত ভাল খবৰ নাহিব আৰু আপোনালোকৰ ঘৰৰ সুখ শান্তি অতি সোনকালে নোহোৱা হব কি কাৰণটো আমি জানি লওঁ আহক সুন্দৰভাৱে এই শাওণ মাহটো জ্যোতিষশাস্ত্ৰৰ মতে মহাদেৱৰ মাহ বুলি কোৱা হৈছে এই মাহত ভুলতো মাছ মাংস খোৱাটো অনুচিত এই মাহটো সদায় নিৰামিষ আহাৰ গ্ৰহণ কৰিব লাগে ইয়াৰ পিছৰ মাহটো আপোনালোকে মাছ মাংস খাব পাৰে পৰাপক্ষত এই মাহটোৰ পৰা মাছ মাংসৰ পৰা আপোনালোকে যিমান দূৰত্ব বুজাই ৰাখিব আপোনালোকৰ কাৰণেই ভাল শাওণ মাহৰ প্ৰত্যেক সোমবাৰে শিৱ মন্দিৰ যাব পাৰে তেনেহলে অতিকৈ কোৱা হয় আপোনালোকৰ পূৰ্ণ হব আৰু আপোনালোকৰ ঘৰত কেতিয়াও দুখ কষ্ট নহব লগতে কব লাগিব যে মহাদেৱৰ পূজা কৰাৰ সময়ত আপোনালোকে যদি সদায় ঘিউ চাকি এটা জ্বলাব পাৰে তেনেহলে অতিকৈ শুভ বুলি কোৱা হয় আৰু পাৰিলে মিঠা ফল দান কৰিব ইয়াৰ ফলত আপোনালোকৰ জীৱনত আহি পৰিব সুখ শান্তি আৰু আপোনালোকৰ কেতিয়াও দুখ কষ্ট নহব মহাদেৱৰ পূজা কৰাৰ তেনে কোনো সময়সীমা নাই আপোনালোকে ৰাতিপুৱাও যাব পাৰে বা সন্ধ্যাৰ সময়তো আপোনালোকে যাব পাৰে তাত সুন্দৰভাৱে গৈ চাকি এগছ জ্বলাব আৰু তামোল পাণ এটা গোৱা পাণ হিচাপে আপোনালোকে তাত দি পূজা কৰিব পূজা কৰিব নোৱাৰিলেও আপোনালোকে সন্ধ্যা বা ৰাতিপুৱা গৈ কোনো এটা সোমবাৰ বা প্ৰত্যেক সোমবাৰে আপুনি গৈ সেৱা কৰিব ইয়াৰ ফলত আপোনালোকৰ সকলো দুখ কষ্ট নোহোৱা হব মহাদেৱৰ পৰম কৃপা লাভ কৰিব মহাদেৱ অতিশয়ে প্ৰসন্ন হয় মানুহৰ ওপৰত এই কামটো আপোনালোকে কৰি চাওক অতি সোনকালে ফল লাভ কৰিব প্ৰত্যেক সোমবাৰে আপোনালোকে মহাদেৱক এগচি চাকি জ্বলাই প্ৰাৰ্থনা কৰক ইয়াৰ ফল অতি সোনকালে লাভ কৰিবলৈ সক্ষম হব যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব